প্ৰথম কথাটো হৈছে দুখীয়া দৰিদ্ৰ সীমাৰ তলত থকা এই ব্যক্তিসকলৰ কাঁহীৰ পৰা ৰুটি কাঁইৰে কিমানখিনি যুক্তিসংগ আৰু আমি এটা কথা অসম চৰকাৰ অত্যন্ত স্পষ্টৰে সুধিব বিচাৰিছোঁ আপোনালোকে ৰাচন কাৰ্ড দিছে এ পি এল দিছে বি পি এল দিছে কিন্তু এই আপোনালোকৰ যিখিনি দালাল এইখিনি যি দাল গোষ্ঠী ইয়াত জন্ম হৈছে তিনিচুকীয়াত এই দলাল গোষ্ঠীয়ে কি কৈছে সেই মানুহবোৰে যে নিউট্ৰেলা খাব নালাগে এই মানুহবোৰে যে কেৰাচিন তেল পাব নালাগে আটা পাব নালাগে বুলি প্ৰতি মাহে কেৱল মাত্ৰ আটাৰ নামত তেখেতসকলে দুই হাজাৰ চাৰিশ বাৱন্ন কুইণ্টেল আটা বিক্ৰী কৰি আৰু আমি খবৰ পোৱা অনুসৰি ত্ৰিছ টকাৰ দামত তেওঁলোকে বিক্ৰী কৰে আৰু যাৰ পৰিমাণ আজিৰ তাৰিখত মাৰ্কেট ভেলুত প্ৰায় ছয় কোটি পঁয়সত্তৰ লাখ টকাৰ ব্যৱসায় চলাই আছে এই চক্ৰটোক বিৰুদ্ধে আমি ইতিমধ্যে এটা কথা ক'ব বিচাৰিছোঁ তিনিচুকীয়াৰ জিলা উপায়ুক্তই তদন্ত আঁতলাই আনিব লাগে আৰু লগতে আমি পুনৰ এবাৰ কৈছোঁ লগতে মাৰ্ঘেইটাৰ এছ ডি অ' মহোদয় জাগুনৰ যিখিনি আপোনাৰ আটাৰ ফেক্ট্ৰি এই ফেক্ট্ৰিত ক'ত আহিছে ক'ত গৈছে সেই গোটেই এণ্ট্ৰি আমি এণ্ট্ৰি ৰেজিষ্টাৰ চাবলৈ বিচাৰিছোঁ আৰু জাগুনৰ জনতাক গুড় মৰাই নহয় ইয়াত সমগ্ৰ তিনিচুকীয়াৰ জনতাক প্ৰত্যেকগৰাকী শ্ৰেণীৰ জনতাক পেটত গুড় মৰা কাম কৰিছে আৰু আমি ছাত্ৰমুক্তি সংগ্ৰামখিনি জানো তিনিচুকীয়াত কোনখন ৰেলৰ পৰা ইয়াত গেহু আহে তিনিচুকীয়াৰ পৰা কোনখন ট্ৰাকে ছাপ্লাই হয় কিমানখন ইয়াত মেচিন হেৰি বস্তুবোৰ আছে আৰু কোন কোন জেগাতে ছাপ্লাই হয় আৰু তিনিচুকীয়াৰ এগৰাকী বনিয়া গোষ্ঠীৰ মানুহ হাতৰ এই গোটেই ব্যৱস্থা কিন্তু বিক্ৰী হৈ আছে আৰু এই সকলো মানুহবোৰক জনতাৰ ওচৰৰ ওচৰত তেওঁলোকৰ স্বৰূপ উদঙাই দিয়াটো ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ পৰম দায়িত্ব আৰু এই যুদ্ধত যিকোনো ব্যক্তি হয় এক্স ৱাই জে যি ব্যক্তি আমাৰ ওচৰলৈ আহিব যিসকল দুৰ্নীতি সামুখ আছে তেখেতসকলক কিন্তু ফাদিল কৰা আমি পন লৈছোঁ প্ৰথম কথাটো হৈছে দুখীয়া দৰিদ্ৰ সীমাৰ তলত থকা এই ব্যক্তিসকলৰ কাঁহীৰ পৰা ৰুটি কাঁই কিমানখিনি যুক্তিসংগ আৰু আমি এটা কথা অসম চৰকাৰ অত্যন্ত স্পষ্টৰে সুধিব বিচাৰিছোঁ আপোনালোকে ৰাচন কাৰ্ড দিছে এ পি এল দিছে বি পি এল দিছে কিন্তু এই আপোনালোকৰ যিখিনি দালাল এইখিনি যি দাল গোষ্ঠী ইয়াত জন্ম হৈছে তিনিচুকীয়াত এই দালাল গোষ্ঠীয়ে কি কৰিছে সেই মানুহবোৰে যে নিউট্ৰেলা খাব নালাগে এই মানুহবোৰে যে কেৰাচিন তেল পাব নালাগে আটা পাব নালাগে বুলি প্ৰতি মাহে কেৱল মাত্ৰ আটাৰ নামত তেখেতসকলে দুই হাজাৰ চাৰিশ বাৱন্ন কুইণ্টেল আটা বিক্ৰী কৰি আৰু আমি খবৰ পোৱা অনুসৰি ত্ৰিছ টকাৰ দামত তেওঁলোকে বিক্ৰী কৰে আৰু যাৰ পৰিমাণ আজিৰ তাৰিখত মাৰ্কেট ভেলুত প্ৰায় ছয় কোটি পঁয়সত্তৰ লাখ টকাৰ ব্যৱসায় চলাই আছে এই চক্ৰটোক বিৰুদ্ধে আমি ইতিমধ্যে এটা কথা ক'ব বিচাৰিছোঁ তিনিচুকীয়াৰ জিলা উপায়ুক্তই তদন্ত আঁতল আনিব লাগে আৰু লগতে আমি পুনৰ এবাৰ কৈছোঁ লগতে মাৰ্ঘেইটাৰ এছ ডি অ' মহোদয় জাগুণৰ যিখিনি আপোনাৰ আটাৰ ফেক্ট্ৰি এই ফেক্ট্ৰীৰ ক'ত আহিছে ক'ত গৈছে সেই গোটেই এণ্ট্ৰি আমি এণ্ট্ৰি ৰেজিষ্টাৰ চাবলৈ বিচাৰিছোঁ আৰু জাগুনৰ জনতাক গুড় মৰাই নহয় ইয়াত সমগ্ৰ তিনিচুকীয়া জনতাক প্ৰত্যেকগৰাকী শ্ৰেণীৰ জনতাক পেটত গুড় মাৰ কাম কৰিছে আৰু আমি ছাত্ৰমুক্তি সংগ্ৰামখিনি জানো তিনিচুকীয়াত কোনখন ৰেলৰ পৰা ইয়াত গেহু আহে তিনিচুকীয়াৰ পৰা কোনখন ট্ৰাকেদি ছাপ্লাই হয় কিমানখন ইয়াত মেচিনেৰি বস্তুবোৰ আছে আৰু কোন কোন জেগা ছাপ্লাই হয় আৰু তিনিচুকীয়াৰ এগৰাকী বনিয়া গোষ্ঠীৰ মানুহ হাতৰ এই গোটেই ব্যৱস্থা কিন্তু বিক্ৰী হৈ আছে আৰু এই সকলো মানুহবোৰক জনতাৰ ওচৰৰ ওচৰত তেওঁলোকৰ স্বৰূপ উদঙাই দিয়াটো ছাত্ৰমূৰ্তি সংগ্ৰাম সমিতিৰ পৰম দায়িত্ব আৰু এই যুদ্ধত যিকোনো ব্যক্তি এক্স ৱাই যে যি ব্যক্তি আমাৰ ওচৰলৈ আহিব যিসকল দুৰ্নীতি সামুখ আছে তেখেতসকলক কিন্তু ফাদিল কৰা আমি পন লৈছোঁ